এভৰিৱান কি খবৰ একদম ভাটি বেলা আৰম্ভ কৰিছো দেই হা এইফালে আমাৰ বাবুৱে নাৰিকল বাকলি আছে অফিচৰ পৰা হাতে লৈ আহিছে লাডু খাবি নে পিঠা খাবি নে কি খাবি কষ্ট দিছ অলপমান হেৰিও ক'ব লাগে ভাই এই অফিচৰ পৰা আহিছিলোঁ মাত্ৰ তো এই থিয়া দিপেৰিয়া আছে তো থিয়া দিপেৰিয়া মাত্ৰ তাক খাম দিয়া নাই হোৱা দে কেইটা বাজিছে বা চোৱাই নাই কেইটা বাজিছে এতিয়া ধুনীয়াকৈ আজি মই বেলেগ এটা বস্তু বনাম দেই কি বনাম পিছত দেখিব বাৰু নাৰিকলৰ অৱশ্যে চাটনিহে বনাম নাৰিকলৰ পিঠা লাডু একো নবনাওঁ আজি নাৰিকলৰ পিঠা খাইছে বাৰু ঘৰৰ পৰা অনা আৰু এটা বস্তু বনাম ন একদম সাউথ ইণ্ডিয়ান তো এয়া ধুনীয়াকৈ মই ভিজাই থৈছোঁ ইয়াতে বাদাম বুটৰ দালি চাউল কেইটামান এনেকৈ জিৰা চিৰা দি পেলাই এয়া মই ৰাতিপুৱাই ভিজাই থৈছোঁ এতিয়া বনাম আৰু ৰাতিলে মানে ৰাতিৰ খানা আজি তাৰপিছত এয়া বাবুৱে কাটি আছে এইফালে আমাৰ ল'ৰাইও কৰি আছে বাপেকৰ লগত অ' জান প্ৰিয়ু কিয় খাওঁগে प्रियु हाँ? नारियल पीते नहीं है नारियल खाते हैं तो पानी नहीं पीना है ना गंदा पानी हो गया उसमें कीड़ा घुस के कीड़ा हो आपको किसने बोला कि नारियल की पानी पीते शरा शरा ऐसे दिखा এতিয়া ধুনীয়াকৈ কৰি লওঁ দেই সেয়া মানুহটো লাগি আছে আৰু ऐसे बनाना আমার ল'ৰাটো দেখিছে আমাৰ ল'ৰাই বোলে বাইক দেখিছে এমফিল চলাই এমফিল এইজনী আৰু এজনী আহিছে দেই আৰু এজনী ঘড়ী চড়ি পিন্ধি আহিছে ফেৰি দেখাও গাড়ী বাহ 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 দেখো घड़ी चढ़ी पिंडी ऐसे एकदम एग्जाम कैसा हुआ आज नारिकल कटा जुगारो নাই দেই তুমি এখিনিতে পানীখিনি পেলালে মই কেনেকৈ উঠাম তুমি পেলাই যোৱা আকৌ কি লাগে খাব নালাগে ওর খাই কথা কৈছে আৰু একদম সন্ধিয়া হয় 5:50 হৈছে আৰু ৰ'দ একদম ৰ'দ বুলি ক'লে অৱস্থা নাই কিবা কিবি বজিও আছে দেখোন কোনোবা আহিছে নি अच्छा सब पापड़ वाला जूस वाला ये तो नीचे जाएंगे नचरा बतरा हो गल बारो पानी नारिकल खाते बेटा हट ये सब रख दो जाओ ये सब एकदम धुनियाके লৈ লো দে ইয়াতে মই ভিজাই লৈছো ইয়াৰ কেঁচা বাদাম ভাজা বাদামটো নহয় তাৰপিছত বুটৰ দাইল আৰু চাউল ধুনিয়াকে এইখিনি এতিয়া মই মিক্সিত দি পিছি লম এতিয়া এয়া বনাম নাৰিকলৰ চাটনি নাৰিকল লৈছো আদা লৈছো আৰু মই এয়া শুকানে শুকানে ভাজা বাদাম লৈ লম হা এইখিনি ধুনিয়াকে মিক্সিত গ্ৰাইণ্ড কৰি লম এয়া হৈ গ'ল আমাৰ নাৰিকলৰ চাটনি মানে বেছি গাঢ়া হৈ আছে এতিয়া পিছত লাগিলে পানী বা দৈ দিব পাৰি মই এতিয়ালে একো নিদিওঁ পিছত যেতিয়া মোৰ ভাব হয় যে দৈ লাগিব বা পানী লাগিব তেতিয়া দিম এতিয়া আৰু এবিধ চাটনি যোগাৰ কৰোঁ বৰ হেঁপাহেৰে একদম আজি মই উৎপম বনাবলৈ লৈছিলোঁ কিন্তু মানে যিমান হেঁপাহেৰে বনাইছিলোঁ সিমান নহ'লগৈ কাৰণ টাৱাখনৰ তলফালে লাগি লাগি ধৰে আৰু উঠাবলৈ লওঁতে ভাঙি যায় কিন্তু বহুত বেছি টেষ্টি হৈছে একদম সোৱাদটোতো ধুনীয়া হৈছে ঘি নিদিলেও হয় মই বোলো অকণমান ঘি দিওঁ বুলি পেলাই ঘি চিও দি লৈছোঁ ধুনীয়াকৈ আচলতে টাৱাখন ডোচা বনোৱা টাৱা হ'ব লাগে ডোচা বনোৱা টাৱা হ'লে বহুত বেছি ধুনীয়াকৈ হৈ যায় আৰু তাৰপিছত মই বোলো নহয় বনাই চাওঁ দিয়াচোন বুলি প্ৰথমখন অকণমান ভাঙি চিঙি উঠিছে বাৰু মানে অকণমান মাজে মাজে ভাঙিছে আৰু ইমান বেছি ভঙাও নাই তাৰপিছত মই 10খন নহয় দেই 5খনমান হোৱাৰ কাৰণে যোগাৰ কৰিছিলোঁ কাৰণ ওপৰত যেতিয়া চব্জিও দিম ন সেইকাৰণে 5খনমান হ'লে আমাৰ দুইটাৰ কাৰণে হৈ যাব বুলি মই যোগাৰ কৰিছিলোঁ কিন্তু 5খন হৈ নাথাকিলে মানে 2খনহে হ'ল আৰু ভাঙি যায় কাৰণে আৰু মই নবনালোঁ চাটনি তাটনিখিনি ধুনীয়াকৈ এক্সট্ৰা কৰি খাই ল'লোঁ আৰু এইখিনি মই ফিলিং দিছিলোঁ গাজৰ কেপচিকাম পিঁয়াজ আৰু অকণমান সেই আছিলে বিলাহী ইয়াতে মই একো মছলা দিয়া নাছিলোঁ খালি নিমখ সানি লৈছিলোঁ মছলা মই ওপৰৰ পৰা দি দিম পুৰি মছলা দিব পাৰে চাট মছলা দিব পাৰে আৰু মই দিছিলোঁ মোৰ হাতত ফ্ৰাইড ৰাইচ মছলা আছিল মই ফ্ৰাইড ৰাইচ মছলাটো খাই খুব বেছি ভাল পাওঁ সেইকাৰণে মই ফ্ৰাইড ৰাইচ মছলা দিম আৰু বজাৰত খোৱা ডোচাৰ দৰেই মানে সোৱাদটো হৈছে মানে উৎপমখনৰ দৰেই সোৱাদটো হৈছে এতিয়া কথাটো হ'ল অকণমান বেছি ডোচা
বনোৱা টাৱাখন থাকিব লাগিছিল লাগিলে ধুনীয়াকৈ হ'লহেঁতেন এইয়া ইমান সোপা কৰাৰ পিছত দুখন হৈছে মোৰ বৰ বেছি দুখ লাগিছে দেই কাৰণ দুখনহে হৈছে একদম নুঠে আমাৰ মানে দোচা টাৱা লাগে হয়নে দোচা টাৱাৰ আমাৰ নহয় যে নন ষ্টিক টাৱাটো লাগি লাগি ধৰে তথাপি দুখন কৰি লৈ আহিলে এতিয়া আকৌ ভাত বনাব লাগিব এনেকুৱা এক্সপেৰিমেণ্ট কৰিব নালাগে দেই খাবলৈ সোৱাদ হৈছে হয়নে কিন্তু উঠাবলৈ নোৱাৰোঁ একদম ভাঙি যায় আৰু তলত লাগি যায় অৱস্থা বেয়া আমাৰ তো আজিলৈ এনেকৈ সামৰিছোঁ দেই আমি ভিডিঅ'বিলাক এনেকৈ চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব दो ये तुम तो अभी आए हो 2 साल पहले आए ये मेरे हस्बैंड है ये मेरे हस्बैंड मेरे এয়া আমাৰ ল'ৰা দেখিছা মোক বাপেকৰ কাষত যাব নিদিয়ে চুলি তুলি টানি কি কৰিছে মেৰে হাজবেণ্ডকে পাছে হাতো মানুহে কয় ছোৱালীবিলাক বাপেক বলিয়া আমাৰ ল'ৰাও বাপেক বলিয়া